দপ দপ কই জ্বলি উঠিল নির্বাচনী প্রচারৰ কাৰ্যালয় নির্বাচনী হিংসাক লৈ উত্তপ্ত বাক্সাৰ তামুলপুৰ ইউপিপিএলৰ কাৰ্যালয়ত অগ্নিসংযোগ দুৰ্বৃত্তৰ বৃহস্পতিবাৰে পাঁচটা সংসদীয় সমষ্টিত অনুষ্ঠিত হল প্ৰথম পৰ্যায়ৰ নিৰ্বাচন দ্বিতীয় আৰু তৃতীয় পৰ্যায়ৰ লোকসভা নিৰ্বাচনৰ প্ৰচাৰ চলি থকাৰ মাজতে বাক্সাৰ তামুলপুৰত নিৰ্বাচনী হিংসা মতঙা নদীৰ পাৰত থকা ইউপিপিএলৰ নিৰ্বাচনী কাৰ্যালয়ত বুধবাৰে নিশা অগ্নিসংযোগ কৰে দুৰ্বৃত্তই এই নিৰ্বাচনৰ সময়ত আচলতে কোনোবা দুষ্কৃতিকাৰী এনেকে ধৰণৰ কাৰ্যকলাপ কৰাটো আমি ভাল পোৱা নাই এটো আচলতে ভাল মানুহৰ কাম নহয় গতিকে এনেকুৱা ধৰণৰ দুষ্কৃতিকাৰী আচলতে কঠোৰ শাস্তি দিয়াৰ বাবে আচলতে ব্যৱস্থা গ্ৰহণ কৰিব লাগে কোকৰাঝাৰ লোকসভা সমষ্টিৰ প্ৰাৰ্থী ইউজি ব্ৰহ্মৰ নিৰ্বাচনী প্ৰচাৰ চলোৱাৰ বাবে কেইদিনমান পূৰ্বে এটি কাৰ্যালয় স্থাপন কৰিছিল তামুলপুৰৰ মতকা নদীৰ পাৰত কাৰ্যালয়টোত জুই লগা দেখা পাই ইউপিপিএলৰ তামুলপুৰ ব্লকৰ নিৰ্বাচনী প্ৰচাৰ সমিতিৰ মুখ্য আহ্বায়কক খবৰ দিয়ে স্থানীয় যুৱকে লগে লগে ঘটনাস্থলীত মুখ্য আহ্বায়ক জিতেন মুছাহাৰী আৰু অন্যান্য দলীয় কৰ্মীসকল উপস্থিত হৈ তামুলপুৰ আৰক্ষীক খবৰ দিয়ে ইউজি ব্ৰহ্ম ইউপিপিএলৰ কাৰ্যালয় আছিলে আজি কোনোবা দুৰ্বৃত্ত হৈ মানে 10:55 বজাত এইটো জ্বলাই দিছে আমি আহি পেলাই দেখা পালো কি মানে এইটো জ্বলি আছে নিৰ্বাচনী প্ৰচাৰৰ কাৰ্যালয়ত অগ্নিসংযোগ কৰা ঘটনা গৰিহণা দিয়াৰ লগতে দুষ্কৃতিকাৰীক আটক কৰি কঠোৰ শাস্তি বিহাৰ দাবী জনাইছে ইউপিপিএলৰ সদস্যসকলে স্পৰ্শকাতৰ অঞ্চলসমূহত নিৰ্বাচনৰ ভোটগ্ৰহণৰ সময়ত যাতে অধিক হিংসাত্মক ঘটনা সংঘটিত নহয় তাৰ বাবে এতিয়াৰে পৰাই নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰিবলৈ প্ৰশাসনক অনুৰোধ জনাইছে স্থানীয় ৰাইজে মুছলপুৰৰ পৰা মনোহৰ ব্ৰজবংশী News 18, Ahom Northeast.